হেল্ল' এভরিওয়ান, কি খবর আপনাদের? আশা করি সকলে ভালেই আছে। আর মো নতুন একটা ভিডিওলে সকলকে পুনরবার স্বাগত জানাইছো। আর আজি একটা নতুন রেসিপি আহিছো। আর আজিনো কি বনাও তাকে ভিডিওটি একবারে সকলকে চাই দিব, স্কিপ নকরাকে তেন্তে ভিডিওটি স্টার্ট। এইবিধ শাক আপনাদের চিনি পাইছেনে? এয়া পাওকসুন শাকবিধ। এবিধ মানে কি সেউজিয়া, এবিধ বগা সেউজীয়াই হয়, পিছত মানে বেছি ৰ'দটো পৰিলে বগা হৈ যায়, তেনেকুৱা হয় আৰু পিছলে, কিন্তু প্ৰথমতে সেউজীয়াই থাকে। আৰু এই শাকবিধৰ নাম হৈছে পনৌনোৱা শাক। আৰু বহুতে মানে ভাল উপকাৰী, বহুত বেমাৰৰ কাৰণে ভাল এই শাকবিধ। আৰু যদি পেচাব জ্বলা পোৰা হয় তাৰ কাৰণে এই শাকবিধ খালে হেনো পেচাব জ্বলা পোৰা ভাল হৈ যায় শুনিছোঁ। আৰু ইয়াত আহি চিনাকি হৈছোঁ, মায়ে চিনাকি কৰি দিছে। আগতেতো এইবিলাক ভালকৈ চিনিয়ে নাপাওঁ শাক পাচলি, আজিকালি অলপ অলপ চিনি পোৱা হৈছোঁ। আৰু আজি মই বনাম এই শাকবিধ, আৰু মইনো কেনেকৈ বনাওঁ তাকে ভাবিলোঁ ভিডিঅ'টো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। আৰু চাই থাকিব তেন্তে, আৰু যদি খাই পোৱা নাই খাই চাবচোন, বেমাৰৰ কাৰণে ভাল যেতিয়া। আৰু এইবিলাক শাক পাচলি ঘৰৰে যেতিয়া খাব লাগে, সাৰ সুৰ নিদিয়া। আগতে মই কি কৰিছিলোঁ জানেনে? ঘৰত থাকোঁতে মানে পেলাই দিছিলোঁ, এইবিলাক উঘালি পেলাই পেলাই দিওঁ, চিনি নাপাওঁ যে। আজিকালি মানে এইকেইদিন দেখি দেখি মানে এতিয়া খাব মন গৈ আছে, বোলো দেখি আছে ইমান ধুনীয়া হৈ আছে শাকখিনি, আনি খাই দিওঁ। আৰু ওপৰৰ ফুলবিলাক ধুনীয়াকৈ আঁতৰ কৰি লৈছোঁ, এই ফুলকেইটা পেলাই ল'ব লাগে। লগত লৈছোঁ মই মধুসোলং, মধুসোলং বুলি কয়, বেলেগে কি কয় নাজানো, সবৰে কিছুমানে বেলেগ বেলেগ নাম দিও ক'ব পাৰে, আমি মধুসোলং বুলি কওঁ। টেঙাপাত সেয়াও কেইটামান দিছোঁ, আৰু এয়া ধুই কৰি লৈছোঁ ধুনীয়াকৈ, লৈ এয়া মিহিকৈ কাটি লৈছোঁ। আৰু ইয়াৰ লগতে মই ল'ম আলু দুটা, সৰু সৰু আলু দুটা লৈছোঁ, আৰু আলু দুটাও মানে মিহি মিহিকৈ কাটি লৈছোঁ। আৰু শাকখিনি যেতিয়া মানে অলপ শাক লৈছোঁ, বেছিকৈ নবনাওঁ, অলপেই বনাম বাৰু। আৰু এইফালে মানধনীয়া পাত কেইটামান লৈছোঁ, মানধনীয়া পাত মানে আৰু এবিধ আৰু বেলেগ কিবা বনাম যে তাতো দিব লাগিব। আৰু কেৰাহীটো বহালোঁ, ইয়াত তেল অলপ দিছোঁ, আৰু এইফালে তেল গৰম হৈছে, এতিয়া মই দিছোঁ শুকান জলকীয়া, লগতে পাঁচফোৰণ কেইটামান দিছোঁ, আৰু কাটি থোৱা পিঁয়াজখিনি দিছোঁ, আৰু নহৰুখিনি মই মিহি মিহিকৈ কাটি লৈছিলোঁ, আদা নহৰু সেইখিনিও ইয়াতে দিছোঁ, আৰু কেঁচা জলকীয়া তিনিটা দিছোঁ, বেছি জ্বলা দিয়া নাই, সোৱাদ অনুযায়ী নিমখ হালধি দিছোঁ। আৰু গোটেইখিনি ভাজি কৰি লৈ এতিয়া মই আলুখিনি প্ৰথমে ভাজি ল'ম, আলুখিনি ভাজি লৈ তাৰপাছত ইয়াতে দিম শাকখিনি। শাক পাচলি আমাৰ কাৰণে কিমান উপকাৰী বস্তু, কিন্তু আমি মানে আমি বুলিয়ে নহয়, আগতে ময়ো খোৱা নাছিলোঁ, সৰু থাকোঁতে এইবিলাক বস্তু বেয়া পাওঁ, শাক পাচলি বনালে কিনো বনাইছে এইবিলাক আৰু খং উঠে। কিন্তু আজিকালি জানি বুজি এতিয়া খাবলৈ লৈছোঁ, নোখোৱা বস্তুটো মানে ট্ৰাই কৰিছোঁ আৰু খাবলৈ, যিহেতু বেমাৰৰ কাৰণে। আজিকালি বেমাৰ আজাৰ কিমান গম পায়, প্ৰত্যেক মানুহৰ কিবা নহয় কিবা এটা বেমাৰ থাকেই। আৰু এয়া ইয়াতে শাকখিনি দি অলপ ভাজি লৈছোঁ ধুনীয়াকৈ, মানে জুইটো কমাই কমাই দি অলপ ভাজিছোঁ। আৰু ইয়াতে মই অকণমান এতিয়া পানী দিম, পানী নিদিলে কথা নাই, এনেকৈও খাব পাৰে, মই অকণমান পানী দি জোল বনাই খাম, আৰু বেলেগ ইয়াতে একো ব্যৱহাৰ নকৰোঁ। আৰু এতিয়া মই ইয়াতে টেঙাপাত দিছোঁ যে অলপ টেঙা টেঙা লাগিব খাবলৈ, এয়া ইয়াতে এতিয়া মানধনীয়া অলপ কাটি দিছোঁ। যদি খোৱা নাই এনেকৈ বনাই খাই চাবচোন। আৰু এইফালে মোৰ ৰেচিপিটো হৈ গ'ল শাকৰ ৰেচিপি। আৰু মোৰ ভিডিঅ' যদি ভাল লাগে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰি দিব, আৰু আগলৈ ভিডিঅ' পাবলৈ বেল আইকনটো প্ৰেছ কৰি থ'ব। তেন্তে আজিলৈ আহিছোঁ, বাই।